আমাৰ 30 নৱেম্বৰৰ পৰা আমাৰ এছ'চিয়েশ্যনৰ প্ৰতিনিধিৰ যোৰহাটৰ উদ্যোগত চাৰিগাঁও কলা মন্দিৰস্থিত প্ৰেক্ষাগৃহত আমাৰ খেল আৰম্ভ হ'ব। শৰীৰচৰ্চাকে আমাৰ যোৰহাট জিলাৰ ভিন্ন প্ৰান্তৰ পৰা শৰীৰচৰ্চা কেন্দ্ৰসমূহে অংশগ্ৰহণ কৰিব আৰু প্ৰায় 100-150ৰো ওপৰ প্ৰতিযোগী হ'ব উক্ত খেলখনত। আৰু আমাৰ এই ক্ষেত্ৰত আমাৰ আছে আমাৰ ফাডাৰ এছ'চিয়েশ্যন, এছ'চিয়েশ্যন অফ বডি বিল্ডাৰ্ছ যোৰহাট ডিষ্ট্ৰিক্টৰ লগত আছে আসাম বডি বিল্ডাৰ্ছ এণ্ড ফিটনেছ এছ'চিয়েশ্যন, তাৰ সভাপতি শ্ৰীযুত প্ৰশান্ত বৰাদেৱ আছে, সম্পাদক হিমাংশু কলিতাদেৱ আছে আৰু লগতে মুখ্য উপদেষ্টা ভৱজ্যোতি গোস্বামীদেৱ আছে। আৰু আমাৰ এছ'চিয়েশ্যন অফ বডি বিল্ডাৰ্ছ যোৰহাট ডিষ্ট্ৰিক্টৰ সভাপতি দীপাংকৰ খাগৰীয়া উদ্যোগত আৰু মই বডি বিল্ডিং এছ'চিয়েশ্যনৰ জেনেৰেল ছেক্ৰেটৰী, আমাৰ তথাসমূহ কৰ্মকৰ্তাৰ উদ্যোগত ৰঞ্জিত শইকীয়া, উত্তম কুটকী, দিলীপ বৰা, নিত্যানন্দ শইকীয়াকে প্ৰমুখ্য কৰি সকলোৱে আমাৰ সহযোগত এই খেলখন উদযাপিত কৰিবলৈ ওলাইছোঁ। আৰু ইয়াত বডি বিল্ডিং, মেন ফিজিক, মেন এথলেটিক আৰু মিছ যোৰহাট আৰু মিছ যোৰহাট বডি বিল্ডিং হ'ব। ইয়াত এইকেইটা ইভেণ্টে হ'ব আৰু লগত দিব্যাংগ থাকিব এদিনীয়া হয়। আমাৰ 12টা বজাৰ পৰা আমাৰ উইং ষ্টাৰ্ট হ'ব, 12টা বজাৰ পৰা উইং ষ্টাৰ্ট হ'ব আৰু তাৰপাছত এণ্ট্ৰি হ'ব। এণ্ট্ৰি হোৱাৰ পাছতে আমাৰ বিয়লি 4 বজাৰ পৰা আমাৰ খেল আৰম্ভ হ'ব। আমাৰ 30 নৱেম্বৰৰ পৰা আমাৰ এছ'চিয়েশ্যন অফ বডি বিল্ডাৰ্ছ যোৰহাটৰ উদ্যোগত চাৰিগাঁও কলা মন্দিৰস্থিত প্ৰেক্ষাগৃহত আমাৰ খেল আৰম্ভ হ'ব। শৰীৰচৰ্চাকে আমাৰ যোৰহাট জিলাৰ ভিন্ন প্ৰান্তৰ পৰা শৰীৰচৰ্চা কেন্দ্ৰসমূহে অংশগ্ৰহণ কৰিব আৰু প্ৰায় 100-150ৰো ওপৰ প্ৰতিযোগী হ'ব উক্ত খেলখনত। আৰু আমাৰ এই ক্ষেত্ৰত আমাৰ আছে আমাৰ ফাডাৰ এছ'চিয়েশ্যন, এছ'চিয়েশ্যন অফ বডি বিল্ডাৰ্ছ যোৰহাট ডিষ্ট্ৰিক্টৰ লগত আছে আসাম বডি বিল্ডাৰ্ছ এণ্ড ফিটনেছ এছ'চিয়েশ্যন, তাৰ সভাপতি শ্ৰীযুত প্ৰশান্ত বৰাদেৱ আছে, সম্পাদক হিমাংশু কলিতাদেৱ আছে আৰু লগতে মুখ্য উপদেষ্টা ভৱজ্যোতি গোস্বামীদেৱ আছে। আৰু আমাৰ এছ'চিয়েশ্যন অফ বডি বিল্ডাৰ্ছ যোৰহাট ডিষ্ট্ৰিক্টৰ সভাপতি দীপাংকৰ খাগৰীয়া উদ্যোগত আৰু মই বডি বিল্ডিং এছ'চিয়েশ্যনৰ জেনেৰেল ছেক্ৰেটৰী, আমাৰ তথাসমূহ কৰ্মকৰ্তাৰ উদ্যোগত ৰঞ্জিত শইকীয়া, উত্তম কুটকী, দিলীপ বৰা, নিত্যানন্দ শইকীয়াকে প্ৰমুখ্য কৰি সকলোৱে আমাৰ সহযোগত এই খেলখন উদযাপিত কৰিবলৈ ওলাইছোঁ। আৰু ইয়াত বডি বিল্ডিং, মেন ফিজিক, মেন এথলেটিক আৰু মিছ যোৰহাট আৰু মিছ যোৰহাট বডি বিল্ডিং হ'ব। ইয়াত এইকেইটা ইভেণ্টে হ'ব আৰু লগত দিব্যাংগ থাকিব এদিনীয়া হয়। আমাৰ 12টা বজাৰ পৰা আমাৰ উইং ষ্টাৰ্ট হ'ব, 12টা বজাৰ পৰা উইং ষ্টাৰ্ট হ'ব আৰু তাৰপাছত এণ্ট্ৰি হ'ব। এণ্ট্ৰি হোৱাৰ পাছতে আমাৰ বিয়লি 4 বজাৰ পৰা আমাৰ খেলা আৰম্ভ হ'ব।